মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। মই দশমমান শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ ৰাজনীতি খণ্ডৰ প্ৰথম অধ্যায়ৰ সংবিধানৰ আদৰ্শ খণ্ডটো আলোচনা কৰিম। মই যোৱা ভিডিঅ'টোত ভাৰতীয় গণতন্ত্ৰৰ পাতনি অংশ আলোচনা কৰিছিলোঁ। আজি মই সংবিধানৰ আদৰ্শ টপিকটো আলোচনা কৰিম। সংবিধানৰ আদৰ্শ জানিবলৈ হ'লে আমি প্ৰস্তাৱনাৰ বিষয়ে জানিবই লাগিব, কাৰণ প্ৰস্তাৱনাৰ প্ৰতিটো শব্দৰ ভিতৰতে সংবিধানৰ আদৰ্শ লক্ষ্য উদ্দেশ্য লুকাই আছে। ছাত্ৰ ছাত্ৰীসকল, সংবিধানৰ প্ৰস্তাৱনাৰ যিটো আছে সেই প্ৰস্তাৱনাটো মই তোমালোকৰ আগত পঢ়ি দিছোঁ, যে আমি ভাৰতৰ জনসাধাৰণে ভাৰতবৰ্ষ এখন সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিম বুলি দৃঢ় সংকল্প কৰি আৰু ভাৰতবৰ্ষৰ সকলো লোককে সামাজিক, অৰ্থনৈতিক আৰু ৰাজনৈতিক ন্যায়, চিন্তা, প্ৰকাশ, বিশ্বাস, ধৰ্ম আৰু উপাসনাৰ স্বাধীনতা, সমমৰ্যাদা আৰু সুযোগ দিম বুলি আৰু তেওঁলোকৰ মাজত ব্যক্তিৰ মৰ্যাদা, জাতীয় ঐক্য আৰু সংহতি নিশ্চিতকাৰী ভাতৃত্বভাৱ বৃদ্ধি কৰিবলৈ আজি 1949 চনৰ 26 নৱেম্বৰ তাৰিখে আমাৰ সংবিধান সভাই গ্ৰহণ কৰা আৰু লিপিবদ্ধ কৰা এই সংবিধানখন আমি নিজকে অৰ্পণ কৰিলোঁ। ছাত্ৰ ছাত্ৰীসকল, সংবিধানৰ প্ৰস্তাৱনাত তোমালোকে আমি ভাৰতৰ জনসাধাৰণে শব্দটো উইথ দ্য পিপুল অৱ ইণ্ডিয়া প্ৰথমতে উল্লেখ কৰিছে যে সংবিধানখন প্ৰস্তুত কৰোঁতে ইয়াৰ মূল চালিকা শক্তি হ'ল জনসাধাৰণ। জনসাধাৰণৰ কাৰণেই প্ৰস্তুত কৰা হৈছে আৰু জনসাধাৰণে নিজে কি কৰিছে, প্ৰস্তুত কৰিছে। সংবিধান প্ৰণেতাসকলে সেই সময়ত ভাৰতৰ সভ্যতা সংস্কৃতিৰ ওপৰত গুৰুত্ব দি কি কৰিছে, সংবিধানখন প্ৰস্তুত কৰিছে। সংবিধানৰ প্ৰস্তাৱনাত যিকেইটা শব্দ আছে, সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য, এই শব্দ পাঁচটাৰ মাজতে সংবিধানৰ আদৰ্শ লুকাই আছে। সংবিধানৰ প্ৰস্তাৱনাত উল্লেখ থকা সমাজবাদী ধৰ্মনিৰপেক্ষ আৰু ঐক্য এই তিনিটা শব্দ প্ৰথমতে উল্লেখ নাছিলে। এই তিনিটা শব্দ কি, 1976 চনৰ 42তম সংশোধনৰ জৰিয়তে কি কৰা হয়, প্ৰস্তাৱনাত সংযোগ কৰা হয়। সংবিধানৰ প্ৰস্তাৱনাটো হ'ল সংবিধানৰ পাতনি। তোমালোকে প্ৰত্যেকটো কিতাপতে চাবা যে প্ৰথমতে পাতনি লিখা থাকে, পাতনিটোত কিতাপত মূল কথাখিনি তাতে উল্লেখ থাকে। সংবিধানখনৰো কি আছে, প্ৰস্তাৱনাটোৱেই কি হ'ল, পাতনি, য'ত নেকি সংবিধানৰ মূল কথাখিনি কি আছে, উল্লেখ আছে। সংবিধানত উল্লেখ কৰা প্ৰতিটো শব্দই কি কৰিছে, সংবিধানৰ আদৰ্শ প্ৰতিফলিত কৰিছে। সেইকাৰণে ভাৰতীয় সংবিধানৰ কি বুলি কোৱা হয়, প্ৰস্তাৱনাক আত্মা, বিবেক, দুৱাৰদলি আৰু চাবিকাঠি বুলি কোৱা হয়। মই অলপ আগতে ক'লোঁ সংবিধানৰ সংশোধনী, যে সমাজবাদী ধৰ্মনিৰপেক্ষ আৰু এই শব্দটো 1950 চনৰ 26 জানুৱাৰীত কি কৰা হৈছে, সংবিধান কাৰ্যকৰী কৰা হৈছে, সেই সময়ত কি নাছিলে, উল্লেখ নাছিলে। কিমান চনত উল্লেখ কৰা যোগ কৰা হ'ল, 1976 চনৰ 18 ডিচেম্বৰ তাৰিখে কি কৰা হ'ল, 42তম যিটো আমাৰ সংবিধানৰ সংশোধনী কৰা হয় সেই সংশোধনীত কি কৰা হয়, সংযোগ কৰা হয়। সংবিধানৰ ভাৰতীয় সংবিধানৰ আদৰ্শ, ভাৰতীয় সংবিধানৰ আদৰ্শ বুলি ক'লে প্ৰস্তাৱনাত উল্লেখ থকা যি পাঁচটা শব্দ আছে সেই পাঁচটাটো বহলাই বুজি পাব লাগিব। সেইবোৰ কাৰণ এই পাঁচটা শব্দকেইটাৰ মাজতে কি আছে, সংবিধানৰ আদৰ্শ নিহিত হৈ আছে। প্ৰথমতে কি আছে, সাৰ্বভৌম, সভৰেইন। ভাৰতবৰ্ষ এখন কি, সাৰ্বভৌম ৰাষ্ট্ৰ। সাৰ্বভৌম বুলি ক'লে সৰ্বোচ্চ ক্ষমতা, ই ভাৰতবৰ্ষ কোনো বিদেশী ৰাষ্ট্ৰ তলতীয়া নহয়, আভ্যন্তৰীণভাৱেও নহয়, বাহ্যিকভাৱেও নহয়, ইয়াৰ সকলো ক্ষমতা কি আছে, ভাৰতবৰ্ষৰ নিজৰ হাততে আছে। তাৰপিছত দ্বিতীয়টো শব্দ হ'ল সমাজবাদী, ছ'চিয়েলিষ্ট। ভাৰতবৰ্ষ এখন কি, সমাজবাদী ৰাষ্ট্ৰ।
আমার ইয়াতে সকলো জনসাধারণ আয় মর্যাদা জীবন ধারণ মানদণ্ড সকলো কি সমান সকলো আইনৰ চকুত কি সকলোৱে সমান ইয়াতে মিশ্র অর্থনীতি আর জাতীয় সমাজবাদ ব্যবস্থার কি হয় পরিচালিত হয়। তারপিছত শব্দ হল ধর্মনিরপেক্ষ, অতি গুরুত্বপূর্ণ শব্দ। সেকুলারিজম ভারতবর্ষ এটা কি ধর্মনিরপেক্ষ রাষ্ট্র, ইয়াতে কোনো রাজ্যিক বা রাষ্ট্রীয় ধর্ম নাই, সকলো ধর্মৰ কি আছে পালন করার স্বাধীনতা দিয়া হয়েছে, কোনো কারো ধর্মৰ প্রতি কি করব নয়, হস্তক্ষেপ করব নয়। ধর্মনিরপেক্ষৰ সমাজবাদী শব্দটো অলপ আগতে কলো যে 1976 চনত সংযোগ করা হয়েছে, কারণ ভারতবর্ষ এখন কি সম্পূর্ণরূপে কি ধর্মনিরপেক্ষ রাষ্ট্র। তারপিছতো হল গণতান্ত্রিক ডেমোক্রেটিক, ভারতবর্ষ এখন কি গণতান্ত্রিক রাষ্ট্র, ইয়াতে জনসাধারণ নিজে কি শাসন পরিচালনা করে, জনপ্রতিনিধিবিলাক কি করে, জনসাধারণে নিজেই কি করে নির্বাচন করে। গণরাজ্য, ভারতবর্ষ এখন কি গণরাজ্য, আমার দেশের যে রাষ্ট্রপ্রধান আছে, রাষ্ট্রপ্রধানজন কোন রাষ্ট্রপতি, হে রাষ্ট্রপতিজনক কি করে জনসাধারণে পরোক্ষভাবে কি করে নির্বাচন করে, প্রতি 5 বছরের মূরে মূরে কি করে নির্বাচন করে। তারপর আরও প্রস্তাবনাত আরও উল্লেখযোগ্য আরও কেটামান শব্দ আছে, ন্যায় স্বাধীনতা, সমতা, ভাতৃত্ববোধ, এই শব্দকেইটা কি করে সংবিধানের আদর্শ লক্ষ্য প্রতিফলিত করে। ছাত্রীসকল, এই প্রস্তাবনাত উল্লেখ থাকা যে শব্দকেইটা আছে সেই শব্দকেইটা কি কি পালো, সার্বভৌম, সমাজবাদী, ধর্মনিরপেক্ষ, গণতান্ত্রিক, গণরাজ্য, এই শব্দ পাঁচটা তোমালোকে একাদিক্রমে মনত রাখিবা, কেতিয়াবা পরীক্ষাটো আহে শব্দকেইটা একাদিক্রমে লিখা কি সার্বভৌম, সমাজবাদী, ধর্মনিরপেক্ষ, গণতান্ত্রিক, গণরাজ্য। তারপর হল উদ্দেশ্য সম্পর্কিত প্রস্তাব, জওহরলাল নেহরু কি করেছিল 1946 চনত 13 ডিসেম্বরত যেটা সংবিধানের তৃতীয় সংবিধান সভার তৃতীয় বৈঠক হয় তেতিয়া উদ্দেশ্য সম্পর্কিত প্রস্তাব অবজেক্টিভ রিজলিউশন কি করেছিল আগবাইছিল। এই অবজেক্টিভ রিজলিউশন 1947 চনের 22 জানুয়ারীত কি করা হয় গ্রহণ করা হয়। এই উদ্দেশ্য সম্পর্কিত প্রস্তাবর উপর ভিত্তি করে কি করা হয় সংবিধান প্রস্তুত করা হয়। উদ্দেশ্য সম্পর্কিত প্রস্তাবত আগবঢ়োৱা প্রথম প্রস্তাবটি হল ভারতবর্ষ এখন স্বাধীন সার্বভৌম প্রজাতন্ত্র হিসাবে গ্রহণ করা, ভারতবর্ষ এখন কি করব লাগবে সম্পূর্ণরূপে স্বাধীন সার্বভৌম প্রজাতান্ত্রিক হিসাবে কি করব লাগিব ঘোষণা করব লাগিব, ভারতবর্ষের জনসাধারণ সম্পূর্ণরূপে স্বাধীন, সর্বোচ্চ ক্ষমতার অধিকারী কি হব ভারতবর্ষ নিজে, আর প্রজাতন্ত্র বলে কলে জনসাধারণের হাতত কি শাসন দিয়া হব। 2 নম্বর প্রস্তাবটি হল ব্রিটিশ শাসিত ভারতবর্ষ ভূখণ্ড আর ভারতবর্ষ অন্তর্ভুক্ত হব বিচরা দেশীয় রাজ্যবিলাক লৈ রাজ্যসমূহ সংঘরাজ্য হব, ভারতবর্ষ কি হব বিভিন্ন রাজ্যের কি হব ইউনিয়ন অফ স্টেট হব। 3 নম্বর প্রস্তাবটি হল ভারতবর্ষের সামাজিক, অর্থনৈতিক আর রাজনৈতিক ন্যায়, ভারতবর্ষত কী ধরনের ন্যায়িক ব্যবস্থা আছে, সামাজিক, অর্থনৈতিক আর রাজনৈতিক ন্যায়, এই 3 ধরনের ন্যায়, সমতা, তারপর ধর্মীয় স্বাধীনতা রক্ষা, চিন্তা আর মত প্রকাশের কি দিয়া হব সম্পূর্ণ স্বাধীন প্রদান করা হব, সকল ধর্মাবলম্বী লোকে কি করব পারিব নিজের ধর্ম রক্ষা করব পারিব, নিজের মতামত প্রকাশ করব পারিব, আর সমতা সকল কি সমান ঐক্যবদ্ধ হয়ে থাকিব লাগিব। তারপর 4 নম্বর প্রস্তাবটি হল অনিষ্ট জাতি জনজাতি অনুন্নত সম্প্রদায় আর সংখ্যালঘু জনসাধারণের সুরক্ষা ব্যবস্থা থাকিব, যা পিছপরা
অনুসূচিত জাতি জনজাতি অনুন্নত সম্প্ৰদায় আছে যিবিলাক সংখ্যালঘু জনসাধাৰণে কি কৰা হ'ব সুৰক্ষাৰ ব্যৱস্থা কৰিব লাগিব। তাৰপিছত পাঁচ নম্বৰ প্ৰস্তাৱটো হ'ল ভাৰতবৰ্ষৰ স্বাধীনতা সাৰ্বভৌম আৰু অখণ্ডতা ৰক্ষা কৰা। ভাৰতবৰ্ষৰ স্বাধীনতা ৰক্ষা কৰিব লাগিব, সাৰ্বভৌম আৰু অখণ্ডতা কি কৰিব লাগিব ৰক্ষা কৰিব লাগিব। ছয় নম্বৰ প্ৰস্তাৱটো হ'ল আন্তৰ্জাতিক সুসম্পৰ্ক আৰু বিশ্ব শান্তি আৰু জনকল্যাণৰ কাৰণে ভাৰতবৰ্ষ সম্পূৰ্ণ সহযোগিতা আগবঢ়াব লাগিব। ভাৰতবৰ্ষই কি কৰিব লাগিব, বেলেগ দেশৰ লগত কি কৰিব সুসম্পৰ্ক বিশ্ব শান্তি আৰু জনসাধাৰণৰ কল্যাণৰ বাবে কি কৰিব লাগিব সহযোগিতা আগবঢ়াব লাগিব। তাৰপিছত সাত নম্বৰ প্ৰস্তাৱটো হ'ল যে ভাৰতবৰ্ষৰ সংগৰাজ্য অংগবোৰৰ লগত অৱশিষ্ট ক্ষমতাৰ সৈতে স্বায়ত্ত শাসনৰ ব্যৱস্থা কৰা। ভাৰতবৰ্ষৰ যি অংগৰাজ্য আছে সেই ৰাজ্যবিলাকৰ ইউনিয়ন অফ ষ্টেটছ আছে সেইবিলাকৰ লগত কেন্দ্ৰৰ পৰা আৰম্ভ কৰি একদম ৰাজ্যিক যি শাসন ব্যৱস্থা আছে সেই ৰাজ্যৰ সৈতে কি কৰিব লাগিব শাসন ব্যৱস্থা কৰিব লাগিব। ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পৰা কেতিয়াবা উদ্দেশ্য সম্পৰ্কিত প্ৰস্তাৱৰ পৰা কেতিয়াবা তোমালোকৰ পৰীক্ষাত মেট্ৰিক পৰীক্ষাত কেতিয়াবা ফাইনেল কুৱেশ্যন হয় দুই নম্বৰে তিনি নম্বৰীয়া কেতিয়াবা চাৰি নম্বৰীয়া প্ৰশ্ন হয় যে নেহেৰু আগবঢ়োৱা উদ্দেশ্য সম্পৰ্কিত প্ৰস্তাৱত উল্লেখ কৰা প্ৰস্তাৱৰ উদ্দেশ্যকেইটা আলোচনা কৰা। নিশ্চয় তোমালোকে বুজি পাইছা আৰু ইয়াৰ পৰা যিকোনো প্ৰশ্ন আহিলে তোমালোকে নিশ্চয় তোমালোকে কৰিব পাৰিবা আৰু আশা কৰোঁ তোমালোকে যিখিনি মই আলোচনা কৰিলোঁ সেইখিনি তোমালোকে বুজি পাইছা আৰু যদি বুজি পোৱা নাই তোমালোকে নিশ্চয় কমেণ্ট কৰি জনাবা। ধন্যবাদ।